ভিডিও চাই ঘৰতে সন্ধান প্ৰসৱ কৰিলে কিশোৰীয়ে। প্ৰসৱৰ পিছত হত্যা কৰিলে নৱজাতকক। যৌন নিৰ্যাতনৰ বলি হোৱা এগৰাকী কিশোৰীয়ে সংঘটিত কৰিলে ভয়ংকৰ ঘটনা। হত্যা কৰিলে এটি নৱজাতকক। আৰক্ষীয়ে জনোৱা অনুসৰি 15 বছৰীয়া এগৰাকী কিশোৰীয়ে ইউটিউবৰ ভিডিঅ' চাই সন্তান প্ৰসৱ কৰে আৰু তাৰ পাছত হত্যা কৰে। এই ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ নাগপুৰত। জানিব পৰা মতে কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলোৱাৰ পাছত এয়া সামাজিক মাধ্যমতো প্ৰচাৰ হৈছিল। যেতিয়া কিশোৰীগৰাকী গৰ্ভৱতী আছিল তেতিয়া স্বাস্থ্যজনিত সমস্যাত ভোগা বুলি মাতৃক জনাইছিল। তেওঁ গৰ্ভৱতী হোৱা ঘটনাটো সকলোৰে পৰা লুকুৱাই ৰখাৰ চেষ্টা কৰিছিল, যাৰ বাবে ঘৰতে প্ৰসৱ কৰাৰ বাবে ইউটিউবত ভিডিঅ' চোৱা আৰম্ভ কৰিছিল। তাৰ পাছতে 2 মাৰ্চত কিশোৰীগৰাকীয়ে নিজৰ ঘৰত এটি সন্তান জন্ম দিয়ে আৰু লগে লগে হত্যা কৰি মৃতদেহটো বাকচত লুকুৱাই থয়। যেতিয়া কিশোৰীগৰাকীৰ মাতৃ ঘৰলৈ আহিছিল তেতিয়া জানিব পাৰিছিল এই চাঞ্চল্যকৰ ঘটনা। লগে লগে কিশোৰীগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল। আনহাতে মৃত নৱজাতক শিশুৰ মৃতদেহটো আৰক্ষীয়ে উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। এই চাঞ্চল্যকৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে।